নমস্কার, এয়া অপরাধনামা, মই কৃপাঞ্চল। প্রসঙ্গ হৈছে এপিএসসি কেলেঙ্কারীর। এস আই টিত গোপনে আহি হাজির হৈছে এপিএস অমৃত রাজ চৌধুরী। আপনার এই মুহূর্তের খবর জানাইছো, এপিএস অমৃত রাজ চৌধুরী এস আই টিত গোপনে আহি হাজির হৈছে। করিমগঞ্জৰ ক্রাইম ব্রাঞ্চৰ অতিরিক্ত আরক্ষী অধীক্ষক অমৃত রাজ চৌধুরী অভিযুক্তৰ তালিকাত নাম ওলোৱাৰ পিছৰে পৰাই কাৰ্যালয়ত উপস্থিত নাছিল অমৃত রাজ চৌধুরী। এপিএস অমৃত রাজ চৌধুরীয়ে মুঠ নম্বর লাভ করেছিল 714, টেবুলেশন সিটত বঢ়ায় 854 নম্বর করেছিল পাল বাহিনীয়ে। এপিএস পদৰ বাবে যোগ্যতা অর্জন করা নাছিল অমৃত রাজে। অমৃত রাজে সমাজতত্ত্বৰ উত্তৰ বহীত লাভ করেছিল 93 নম্বর। রাকেশ পালে জালিয়াতিরে 93 নম্বর বৃদ্ধি করে 133 করে দিয়েছিল। ইতিহাসের উত্তর বহীত অমৃতে লাভ করেছিল 135 নম্বর, জালিয়াতিরে বৃদ্ধি করা হয়েছিল 142 নম্বরলৈ, 7 নম্বর বৃদ্ধি করে দিয়া হয়েছিল। আর এইগী এপিএস অমৃত রাজ চৌধুরী করিমগঞ্জৰ ক্রাইম ব্রাঞ্চর অতিরিক্ত আরক্ষী অধীক্ষক হিসাবে কর্মরত হয়ে আছিল, গোপনে আহি হাজির হয়েছেহি স্পেশাল ইনভেস্টিগেশন টিমৰ ওচৰত। এই কথা শেহতীয়াকৈ খবর পোহৰলৈ আহিছে যেহেতু আজি দীপাংকর দত্ত লহকৰ হাজির হয়েছে, ধীরাজ কুমার জৈন হাজির হয়েছে, তেওঁলোকক হাজির হওয়ার খবর আগতীয়াকৈ দিয়া হয়েছিল। কিন্তু এইগৰাকী এপিএস অমৃত রাজ চৌধুরী গোপনে আহি মনে মনে আহি হাজির হলহি এস আই টিত। যেতিয়ারপ্রাই এই তালিকাখন প্রকাশ পাইছে, যেতিয়ারপ্রাই এস আই টিয়ে তদন্ত অব্যাহত রাখিছে, তেতিয়ারপ্রাই অমৃত রাজ চৌধুরী ছুটি লৈছে। আর আজিলৈকে অমৃত রাজ চৌধুরী কত আছিল গম পোৱা নাই। আর এস আই টিত আহি হাজির হওয়ার পাছত সোধা পোছা অব্যাহত রাখিছে টিম এস আই টিয়ে। আর ইয়ারোপরি এস আই টিত হাজির হয়েছে দুগৰাকী রাজপত্রিত বিষয়া দীপাংকর দত্ত লহকৰ আর ধীরাজ কুমার জৈন। দুই বিষয়াক মাৰাথন জৰা চৰাই থকা হৈছে। গুৱাহাটীৰ নিৰ্বাচন বিভাগত কৰ্মৰত ধীৰাজ কুমাৰ জৈন, হাইলাকান্দিৰ 21 এপিবিএনৰ কৰ্মৰত দীপাংকৰ দত্ত লহকৰ, বক্ৰপথেৰে এপিএছচিত চাকৰি লোৱাৰ অভিযোগ আছে তেওঁলোকৰ বিৰুদ্ধে। মৌখিক পৰীক্ষাৰ বাবে অযোগ্য হৈছিল দীপাংকৰ। দীপাংকৰ দত্ত লহকৰে লাভ কৰিছিল 711 নম্বৰ। মৌখিক পৰীক্ষাত যোগ্যতাৰ কাট অফ আছিল 766। ইতিমধ্যে দুই বিষয়া নিলম্বিত হৈছে। নিলম্বিত এই দুই বিষয়া পাল বাহিনীয়ে বঢ়ায় 155 নম্বর করেছিল দীপাংকৰ দত্ত লহকৰৰ বহীত। রাজনীতি বিজ্ঞানৰ দ্বিতীয় কাকতত 53 নম্বর পাইছিল, বঢ়াই দি 103 করা হয়েছিল, 50 নম্বর বঢ়াই দিয়া হয়েছিল। মৌখিক পরীক্ষার বাবে অযোগ্য হয়েছিল দীপাংকৰ দত্ত লহকৰ। দীপাংকৰ দত্ত লহকৰে লাভ করেছিল 711 নম্বর, কিন্তু 766 বৃদ্ধি করে দিয়া হয়েছিল দীপাংকৰ দত্তৰ কাট অফৰ মার্কস। এই দুইগৰাকীক সেয়েহে সোধা পোছা কৰি থকা হৈছে। এস আই টিত হাজির হৈছে দুগৰাকী ৰাজপত্ৰিত বিষয়া। আজি পুনৰ এপিএসসি কেলেংকাৰীত নন্দবাবু সিঙক জেৰা কৰি আছে এস আই টিয়ে। যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হোৱাৰ পূৰ্ণ সম্ভাৱনা নন্দবাবু সিং। শনিবাৰে শিলচৰৰ পৰা নিশা আটক কৰা হৈছিল নন্দবাবু সিঙক। জেৰাৰ অন্তত দেওবাৰে যাবলৈ দিয়া হৈছিল নন্দবাবুক। ৰাকেশ পালৰ কাৰ্যকালত এপিএসচিৰ প্ৰধান পৰীক্ষা নিয়ন্ত্ৰক আছিল নন্দবাবু। নিজৰ কাৰ্যকালত কন্যা মিনাৰ্ভা দেৱীকো দুৰ্নীতিৰে এপিএসচিত চাকৰি দিছিল। সেই মিনাৰ্ভা দেৱীও আজি এস আই টিত হাজির হওয়ার কথা আছিল, কিন্তু প্রমাণ এতিয়ালৈকে নাই। গতিকে মিনার্ভা দেৱী হাজির হওয়া নাই, বা তেখেতক এস আই টিয়ে এতিয়ালৈকে মতা নাই। কিন্তু তেখেতর পিতৃ ইতিমধ্যে আহিছে, তেখেতক সোধা পোছা কৰি থকা হৈছে নন্দবাবু সিং। পুনৰ এপিএসসি কেলেংকাৰীত তেখেতক জেৰা চলাই থকা হৈছে এস আই টিৰ দ্বাৰা। কালিও চলোৱা হৈছিল, আজিও চলোৱা হৈছে। যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰৰ সম্ভাৱনা নন্দবাবু সিং। আর মুহূর্তত আমি এস আই টিয়ে কাক কাক জেরা চলাই আছে, কাক কাক সোধা পোছা করে আছে আমি জানিলে দিল আপনার। চারিগী আছিল ইতিমধ্যে করিমগঞ্জৰ এডিসি গৰাকী আহি উপস্থিত হয়েছে গোপনে। সমান্তরালক দীপাংকৰ দত্ত লহকৰ হাজির হয়েছে এস আই টিত, নন্দবাবু সিং হাজির হয়েছে এস আই টিত, ধীরাজ কুমার জৈন হাজির হয়ে আছে এস আই টিত। এই চারিগী সোধা পোছা করে থাকা হয়েছে
বিষয়টো সংক্রান্তত আমাক শেহতীয়া আৰু কি আপডেটছ জনাবলৈ যত্ন কৰিব বীৰিঞ্চি কুমাৰ ডেকা আমাৰ সৈতে এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ সংযুক্ত হৈছে বীৰিঞ্চি আপোনাৰ ওচৰলৈ আহিছো হঠাৎ অমৃতৰাজ চৌধুৰী আহি ধৰা দিলেহি এছআইটিত আৰু কি খবৰ শেহতীয়া নিশ্চয় কি পাঞ্জল যে আছে এগৰাকী অমৃতৰাজ চৌধুৰীকো আচলতে এছ আই টিয়ে তলব কৰিছিল আৰু সেই কথা ইতিমধ্যে আমি যিহেতু জনাইছোঁ যে তেওঁ সংবাদ মাধ্যমৰ পৰা আচলতে আঁতৰত আহি তেওঁ এই জি চি আই ডিৰ কাৰ্যালয় আছে তাত তেওঁ পুৱাৰ ভাগতে আচলতে আহি তেওঁ প্ৰৱেশ কৰিছিল আৰু যেতিয়া যিগৰাকী প্ৰতীক থুবেই তদন্তকাৰী বিষয়া তেওঁ আহি যেতিয়া হাজিৰ হৈছিল আৰু তেতিয়া সেই কথাখিনি স্পষ্ট হৈছিল চাৰিগৰাকী ব্যক্তিক নন্দবাবু সিং দীপাংকৰ দত্ত লহকৰ ধীৰাজ কুমাৰ জৈন আৰু অমিতা চৌধুৰীক পৃথকে পৃথকে যিহেতু জেৰা কৰি থকা হৈছে এই মুহূৰ্তটো দেখা পোৱা গৈছে সকলোখিনি এতিয়া কাম কাজ কৰি থকা এইগৰাকী নন্দবাবু সিঙে কিন্তু এটা কথা তেওঁ এপ্লিকেশ্যন দিছিল আচলতে এছ আই টিৰ সন্মুখত যে তেওঁ সমগ্ৰ যি দুৰ্নীতি হৈছিল সেই দুৰ্নীতিৰ বাবে তেওঁ ৰাজসাক্ষী হোৱাৰ যিহেতু মন মেলিছিল কিন্তু সেই ৰাজসাক্ষী হোৱাৰ ক্ষেত্ৰত আদালতে যিধৰণৰ আচলতে মান্যতা দিব লাগে সেই মান্যতা নিদিলে যাৰ বাবে তেওঁৰ যি 164 যি ধাৰা আছে যে সেই ধাৰাত তেওঁ যিখিনি তেওঁৰ যিখিনি ক'বলগীয়া সেই কথাখিনি আচলতে তেওঁ দিছিল ষ্টেটমেণ্ট তেওঁ দিছিল আৰু সেই ভিত্তিত এতিয়াও যিহেতু তেওঁক তদন্তকাৰী বিষয়ে তেওঁক সোধা পোছা কৰি আছে এই মুহূৰ্তত তেওঁ আচলতে আজিৰ দিনটোত তেওঁ পুনৰ গ্ৰেপ্তাৰ হ'ব নে নহয় সেয়া এই মুহূৰ্তলৈকে নিশ্চিত নহয় যিহেতু সমগ্ৰ বিষয়টোক লৈ ন্যায়ালয়ত কিছু বিচাৰাধীন হৈ আছে বিষয়টো আৰু এই আনগৰাকী যিগৰাকী অমিতৰাজ চৌধুৰী তেওঁ যিধৰণে আচলতে নম্বৰ বহাই এ পি এছ হৈছিল সেইখিনি সময়ত আচলতে বৃহৎ ধৰণৰ বিনিময়ত আৰু দেখা পোৱা গৈছে এগৰাকী কিন্তু নন্দবাবু সিঙে সেই সময়ত মুখ্য পৰীক্ষা নিয়ন্ত্ৰক হিচাপে কাৰ্যনিৰ্বাহ কৰি আছিল আৰু পৰৱৰ্তী সময়ত তেওঁ যেতিয়া দেখিছিল যে সেই সমগ্ৰ বিষয়টোৱে যেতিয়া এটা অন্য মূল হৈছিল সেই চাকৰিৰ ক্ষেত্ৰত তেতিয়া তেওঁ স্বইচ্ছাই আচলতে সেই পদৰ পৰা তেওঁ অব্যাহতি লৈছিল আৰু দেখা পোৱা গৈছে ধীৰাজ কুমাৰ জৈন মহানগৰীৰ যি নিৰ্বাচনী বিভাগ আছে সেই নিৰ্বাচনী বিভাগত তেওঁ আচলতে কৰ্মৰত হৈ আছিল আৰু আনগৰাকী দীপাংকৰ দত্ত লহকৰ তেওঁ ইতিমধ্যে 21 APBN তেওঁ যিহেতু সহ অধিনায়ক হৈ আছিল এই সকলোখিনি বিষয়া কিন্তু এই মুহূৰ্তত অমিতা চৌধুৰীয়ে হওক বা ধীৰাজ কুমাৰ জৈনে হওক সকলোখিনি কিন্তু নিলম্বন হৈ আছে কিন্তু আজিৰ তাৰিখত SIT-য়ে এই চাৰিগৰাকী ব্যক্তিৰ ক্ষেত্ৰত কি ধৰণৰ তিনিগৰাকী যিহেতু ৰাজপতিৰ বিষয়া এগৰাকী প্ৰাক্তন যে পৰীক্ষা নিয়ন্ত্ৰক আছিল তেখেতৰ বিৰুদ্ধে কি ধৰণৰ আচলতে ব্যৱস্থা গ্ৰহণ কৰা যথেষ্ট লক্ষণীয় হ'ব কিয়নো ইতিপূৰ্বে সঁচাকৈ লক্ষণীয় হ'ব সেই বিষয়টো পৰৱৰ্তী সময়ত এই বিষয়টোৰ ওপৰত আমি আৰু দৃষ্টি নিবদ্ধ ৰাখিম কথা পাতিম আপোনাৰ সৈতে ধন্যবাদ জনাম এই মুহূৰ্তত APSC কেলেংকাৰীত নাম সাঙুৰ খাইছিল মঙলদৈৰ প্ৰাক্তন বিজেপি বিধায়ক গুৰুজ্যোতি দাসৰ কেইবাগৰাকীও আত্মীয়ৰ অভিযোগ উত্থাপনৰ পিছত জেললৈ যাব লগা হৈছিল গুৰুজ্যোতিৰ ঘনিষ্ঠ পবিত্ৰ কৈবৰ্ত কিন্তু এতিয়াও গ্ৰেপ্তাৰ হোৱাটো দূৰৈৰে কথা তদন্তৰ আওতালৈও অহা নাই গুৰুজ্যোতিৰ বহুকেইগৰাকী আত্মীয় চমৎকাৰ APSCৰ নামত চমৎকাৰ ইতিমধ্যে বহুকেইটা চমৎকাৰ আপোনালোকে দেখিছে কিন্তু পাঁচগৰাকী চমৎকাৰী পুৰুষ মহিলাৰ কথা আপোনালোকক ক'ব বিচাৰিছোঁ এই চমৎকাৰী পুৰুষ মহিলা একেটা পৰিয়ালৰ আৰু এই চমৎকাৰী পুৰুষ মহিলাই APSCত চাকৰি পাইছিল আজিৰ পৰা বহু বছৰ আগতে তাত কাৰ আশীৰ্বাদ আছে জানেনে তাত আছিল আশীৰ্বাদ গুৰুজ্যোতি দাসৰ হয় সেইগৰাকী গুৰুজ্যোতি দাসে যিগৰাকী বিজেপিৰ প্ৰাক্তন বিধায়ক আৰু বৰ্তমান তেওঁ ভাৰতীয় জনতা পাৰ্টীৰ এগৰাকী সক্ৰিয় সদস্য হিচাপে বা নেতা হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে সেইগৰাকী গুৰুজ্যোতি দাস আৰু সেই গুৰুজ্যোতি দাসৰেই পাঁচজনীয়া পৰিয়ালৰ এটা কাহিনী পুনৰ কৈছোঁ এজন দুজন নহয় পাঁচজন একেটা পৰিয়ালৰ পাঁচজনে পবিত্ৰ কৈবৰ্তৰ দিনত চাকৰি পাইছিল APSCত এটা সময়ত পবিত্ৰ কৈবৰ্ত APSCৰ প্ৰধান পৰীক্ষা নিয়ন্ত্ৰকৰ দায়িত্বত আছিল সেই পবিত্ৰ কৈবৰ্ত ইয়াৰ পূৰ্বে আৰক্ষীৰ জালতো পৰিছিল সেই পবিত্ৰ কৈবৰ্ত আৰক্ষীৰ জালত পৰি গ'ল কিন্তু গুৰুজ্যোতি দাসৰ আত্মীয়ৰ একোৱেই নহ'ল নো মেডালো লৰাব নোৱাৰে বিভিন্ন সময়ত এইসকল আত্মীয়ৰ নাম ওলাই থাকে তাৰ পাছতো একো ব্যৱস্থা গ্ৰহণ কৰা নহয় আৰু আপুনি শুনি আচৰিত হ'ব যে এই আত্মীয়সকলৰ ভিতৰত গুৰুজ্যোতি দাসৰ পত্নী আছে আৰু বাকী কেইগৰাকী খোলখালী গোটেইকেইগৰাকী খোলখালী পত্নীৰ বাদে আৰু পত্নীয়েও এই APSCত বক্ৰপথেৰে চাকৰি লোৱাৰ সমগ্ৰ ঘটনাত জড়িত হৈ পৰিল তেওঁৰ নামটো ইয়াত সাঙুৰ খাই পৰিল গুৰুজ্যোতি দাসৰ পত্নী লীনা দাস খোলখালী নিৰ্মালী দাস আন এগৰাকী খোলখালী শিখাৰাণী দাস লগতে ভাৰ্গৱমণি দাস মনদীপ দাস এওঁলোকৰ নাম চৰ্চাত আছে ইয়াৰে গুৰুজ্যোতি দাসৰ পত্নী লীনা দাস কৰ অধীক্ষক হিচাপে দায়িত্ব পালন কৰি আছিল খোলখালী নিৰ্মালী দাসেও কৰ অধীক্ষক হিচাপে দায়িত্ব পালন কৰি আছিল
ভার্গব মনি দাসে ডিএসপি হিসাবে দায়িত্ব পালন করেছিল, মনদীপ দাসে বিত্ত আর কাননিক বিষয়ের দায়িত্ব পালন করেছিল, শিখারানী দাস এগারী রাজপত্রিত বিষয়া। ডিব্রুগড় আরক্ষী প্রথম অবস্থা যেটা এপিএসসি কেলেঙ্কারি তদন্ত চলাইছিল বহুজনকে চাকরির পর নিলম্বন করা হয়েছিল, বহুজনকে গ্রেপ্তার করা হয়েছিল। সেই সময়সাত এই সকল লোকক জেরার আওতালয় অনা হওয়া নাছিল, তেতিয়াও নুম এডালো লড়াব পৰা নাছিল এই সকল বিষয়ার। কার আশীর্বাদত? স্বাভাবিকতে গুরুজ্যোতি দাসর আশীর্বাদত, নে গুরুজ্যোতি দাসর উপর আন কারবার আশীর্বাদ আছে? ইমানখিনি রক্ষণাবেক্ষণ কেনেধরণে দিবলে সক্ষম হয়েছে নিজের পরিয়ালের সদস্য সকল? তাতুকৈ ডাঙৰ কথা, যেতিয়া এই সমগ্র ঘটনা পোহৰলৈ আহিছিল, ডিব্ৰুগড় আৰক্ষীৰ যেতিয়া তদন্ত চলিছিল, সেই সময়ছোৱাতেই মঙলদৈ যুব কংগ্ৰেছৰ তৰফৰ পৰা CBI তদন্ত বিচাৰি প্ৰধানমন্ত্ৰীলৈ পত্ৰ প্ৰেৰণ কৰা হৈছিল। তাৰ পাছতো কিন্তু একো নহ'ল। এই পৰিয়ালটোৰ পাঁচজন সদস্যক একো কৰিবই নোৱাৰিলে। এনেধৰণেই এতিয়া তেওঁলোক বৰ্তমানেও কাৰ্যনিৰ্বাহ কৰি আছে, নিজৰ চাকৰিত মকৰল হৈ আছে। এতিয়া প্ৰশ্ন উঠিছে, পুনৰবাৰ যিহেতু বিপ্লৱ শৰ্মা আয়োগৰ প্ৰতিবেদনৰ ভিত্তিত তদন্তবোৰ চলি আছে, এইবাৰ এওঁলোকৰ কি হ'ব? কংগ্ৰেছী সাংসদ ধীৰাজ শ্বাহৰ ঘৰত কোম্পানীৰ পৰা 353 কোটি টকা এতিয়ালৈকে জব্দ হৈছে। সবিস্তাৰে লৈ আহিম অপৰাধনামাত এটা বিৰতিৰ পিছত। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। মানৱতাৰ চূড়ান্ত সংকটত ভোগা লোকসকলৰ এতিয়া আশ্ৰয় দিব বিচৰা নাই ইজিপ্তে, কাৰণ বেলেগৰ বোজা গ্ৰহণ কৰিব নোৱাৰে ইজিপ্তে, আৰু সেইবাবেই আমেৰিকা আৰু ইজৰাইলক কঠোৰ সকিয়নি প্ৰদান কৰি অতি শীঘ্ৰে যুদ্ধ বন্ধ কৰিবৰ বাবে হেঁচা প্ৰয়োগ কৰা পৰিলক্ষিত হৈছে ইজৰাইলক, কাৰণ এই ইজিপ্তৰ এই সীমান্তৰে বহু মানৱীয় সাহায্য সামগ্ৰী প্ৰেৰণ কৰা হৈছে। শ শ ট্ৰাক আগমন ঘটিছে গাজা ষ্ট্ৰীপৰ দুৰ্গত লোকৰ বাবে, মানৱীয় সাহায্য প্ৰেৰণ কৰা ট্ৰাকসমূহ এই সীমান্তৰে প্ৰৱেশ কৰে। আৰু শেহতীয়াকৈ যি অবাধ হাৰত এতিয়া শৰণাৰ্থীসকলে চীনাই উপদ্বীপত আশ্ৰয় গ্ৰহণ কৰিবলৈ গৈ আছে, তাৰ প্ৰতি লক্ষ্য ৰাখি এই যি শৰণাৰ্থীৰ বোজা, সেই বোজাৰ প্ৰতি লক্ষ্য ৰাখি এতিয়া সেই সীমান্ত বন্ধ কৰি দিবলৈ বাধ্য হৈছে ইজিপ্ত। আৰু এই যুদ্ধক কেন্দ্ৰ কৰি এতিয়া এনেদৰেই ইজিপ্তৰ সৈতে সংঘাত আৰম্ভ হৈছে ইজৰাইলৰ, কাৰণ আমেৰিকাৰ নিৰ্দেশত, আমেৰিকাৰ হস্তক্ষেপত এই আক্ৰমণ চলাই যোৱাৰ বহু অভিযোগ আহি আছে। ইৰাণৰ পৰা তুৰস্কৰ পৰা আৰম্ভ কৰি বহু দেশে আমেৰিকাক গৰিহণা দি আহিছে। আমেৰিকাৰ নিৰ্দেশমৰ্মেই এই আক্ৰমণৰ ঘটনা সংঘটিত কৰি আহিছে ইজৰাইলে। সন্ত্ৰাসবাদ নিৰ্মূলৰ নামত নিৰীহৰ ওপৰত এনেদৰে অত্যাচাৰ, নিৰ্যাতন, হত্যাযজ্ঞ চলাই অহাৰ অভিযোগ দীৰ্ঘদিন ধৰি উত্থাপন হৈ আহিছে। তাৰ মাজতে বিভিন্ন দেশে হেঁচা প্ৰয়োগ কৰি আছে ইজৰাইলক যাতে এই যুঁজ বন্ধ কৰা যায়। কিন্তু তাৰ মাজতে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহু জামুৰ খাই উঠিছিল আন্তঃৰাষ্ট্ৰীয় সংগঠনসমূহৰ বিৰুদ্ধে, কাৰণ এই সংগঠনসমূহে ইজৰাইলৰ নাগৰিকৰ ওপৰত হামাছে চলোৱা যি বৰ্বৰতা, যি সন্ত্ৰাস, সেই সন্দৰ্ভত দুঃশব্দ এটাও কৰা নাই, সম্পূৰ্ণ মৌনতা অৱলম্বন কৰিছে, আৰু যাৰ বাবে আন্তঃৰাষ্ট্ৰীয় সংগঠনসমূহক, ৰাষ্ট্ৰসংঘক, মানৱ অধিকাৰ আয়োগ, মহিলা আয়োগ, এই সংগঠনসমূহৰ বিৰুদ্ধেও সৰব হৈ পৰিছিল ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকী। ইজৰাইলক ধিক্কাৰ গৰিহণা দিয়া হৈছে ঠিকেই, কিন্তু একে সময়তে হামাছৰ যি বৰ্বৰতা, হামাছৰ যি নৃশংসতা, সেই সন্দৰ্ভত কিয় নিমাত হৈ আছে এই আন্তঃৰাষ্ট্ৰীয় সংগঠনসমূহ, যাক লৈ খঙত অগ্নিশৰ্মা খঙত ডিঙিৰি তোলা হৈ এখন সংবাদমেলত খুব উজাৰে বেঞ্জামিন নেতানিয়াহু। আৰু সেইবাবেই এতিয়া গাজা ষ্ট্ৰীপত থকা হামাছৰ ঘাটি উৎখাত কৰিবৰ বাবে মৰণপণ যুঁজ দি যাব বুলিও পুনৰ সকীয়াই দিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে। শিক্ষাৰ ক্ষেত্ৰত দেশৰ ভিতৰতে এক নম্বৰ স্থানত থকা দক্ষিণৰ ৰাজ্য কেৰালাত এগৰাকী মহিলা চিকিৎসকে আত্মহত্যা কৰা ঘটনাই জোকাৰি গৈছে সমগ্ৰ দেশ। যৌতুকৰ দাবী বিচাৰি এই যুৱতীগৰাকীৰ পৰিয়ালক হাৰাশাস্তি কৰিছিল প্ৰেমিকৰ পৰিয়ালে। সহপাঠী যুৱকৰ সৈতে তেওঁৰ বন্ধুত্ব হৈছিল আৰু এই বন্ধুত্বই পিছলৈ প্ৰেমৰ ৰূপ ধাৰণ কৰে। দুয়োঘৰৰ সন্মতি সাপেক্ষে বিবাহ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল এই দুয়োগৰাকীয়ে, কিন্তু বাটতে হেঁকাৰ দিলে যৌতুকে। প্ৰেমিকৰ পৰিয়ালে দাবী কৰিলে যৌতুক, যৌতুক দিবলৈ অসমৰ্থ হ'ল যুৱতীগৰাকীৰ পৰিয়াল।
কেরালাত সংঘটিত হওয়া এই ঘটনায় এতিয়া জোগাড়ি গৈছে সমগ্র দেশ, বহু লোকে ধিক্কার দিছে এই ঘটনাত। আত্মহত্যার পথ বাছি লওয়া যুবতীগৰাকীর নাম হৈছে সাহানা। সাহানা মেডিকেল কলেজৰ ছাত্রী আছিল। প্রেমিকর পরিয়ালে অত্যাধিক যৌতুক বিচরাত এই দাবি মানি লব পৰা নাছিল বা সন্মতি দিয়া নাছিল সাহানার পরিয়ালে, যার ফলত প্রেমিকে বিয়াত বহার পৰা বিরত থাকে, অর্থাৎ এই বিয়ার পৰা আঁতৰি যায় প্রেমিকর পরিয়াল তথা প্রেমিক। এই কথা সহ্য করব নোৱাৰিলে সাহানায়। তারপরে के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। মুঠ 353 কোটি। কংগ্রেসী সাংসদ ধীরাজ শাহর ঘর আর কোম্পানির পরা গণি গণি 353 কোটি টাকা জব্দ করা হল। মেশিনের সহায়ত গণনা করা হয়েছিল এই আটাইখিনি টাকা। টাকা গণিবলে নিয়োগ করা হয়েছিল 3টা ব্যাংকর 50 গৰাকী বিষয়া কর্মচারীক। টাকা গণিবলে অনা হয়েছিল 40টা মেশিন। উল্লেখ করি ঝাড়খণ্ডের কংগ্রেসী সাংসদ তথা ব্যবসায়ী ধীরাজ শাহর কোম্পানি আর ঘরত 5 দিনে চলিছিল আয়করের অভিযান। ঝাড়খণ্ডৰ লগতে উড়িষ্যাত থকা শাহর ঘর তথা ব্যবসায়িক প্রতিষ্ঠানত অভিযান চলাইছে আয়কর বিভাগে। এই অভিযানের সময় 353 কোটি টকার লগতে জব্দ করেছে এবস্তা সোণ আর হীরার অলংকার থকা বস্তা। CISF কটকটিয়া নিরাপত্তা বেষ্টনী গড়ি তুলিছে। ধীরাজ শাহর ঘরত পুয়ারে পড়ায় অভিযান অব্যাহত রাখিছে। ঝাড়খণ্ড উড়িষ্যার লগতে পশ্চিমবঙ্গ ধীরাজ শাহর গোপন ভাণ্ডারর সন্ধানত অব্যাহত আছে আয়কর বিভাগের অভিযান। উড়িষ্যা আর ঝাড়খণ্ডত আছে শাহর পরিয়ালর সুরার ব্যবসায়, আর সেয়ে সেই সমূহ স্থানতো অভিযান অব্যাহত আছে। আমি এই মুহূর্তে আপনাকে এই দৃশ্য দেখাইছো। টাকা গণার পাছত সেই সমূহ জব্দ করা হয়েছে, লৈ গৈছে আয়কর বিভাগে। মুঠ এতিয়ালৈকে 353 কোটি টাকা জব্দ করবলে সক্ষম হয়েছে, লগতে এবস্তা সোণ হীরা অলংকার। प्रक्रिया के बारे में बताऊंगा तो फिर जो हमारा जो बैग यहाँ हमारे पास रखे हैं उसमें से हम बैग लेके उसको निकालते हैं, फिर उसको काउंटिंग कराते हैं, जो छोटा मशीन है उसको फिर बंडल करके फिर उसको पैक करके हमारा डिपॉजिट होगा। वो प्रोसेस अभी वही प्रोसेस में चल रहा है। हमारे पास 176 बैग आया था, अभी 140 बैग हमारा आज ऑफ नाउ वो कम्प्लीट हो गया है और 36 बैग है जो आज कम्प्लीट होगा। मैन पावर का बोलेंगे तो अभी कल भी था और आज भी 2 दिन छुट्टी था, लेकिन हम जो नियर बाय ब्रांचेस है वहीं से स्टाफ लेके आए हैं और लगभग 50 स्टाफ हमारा इंगेज हुए हैं काउंटिंग में। और जो हमारा जो कोशिश है कि आज हम इसको कंप्लीट करेंगे, क्योंकि कल नॉर्मल बैंकिंग आवर शुरू हो जाएगा और मशीन जो आया है ब्रांच से हम लेके आए हैं उसको फिर हमको भेजना पड़ेगा, क्योंकि पहला है कि कस्टमर जैसे सर्विस पाएंगे नॉर्मल जैसे पाते हैं कल से शुरू हो जाएगा। हमारा कोशिश वही है कि आज हम उसको कंप्लीट कर लेंगे। मशीन अभी 40 मशीन आया है, 25 मशीन अभी यूज में है और 15 मशीन बैकअप में है। हमारा मशीन जो चल रहा है ये एक प्रेशर रहता है मशीन के ऊपर शॉर्ट टाइम में इतना काउंटिंग करने के लिए, तो ब्रेकडाउन होने का चांस है, तो उसको एड्रेस करने के लिए हमारा यहाँ जो इंजीनियर है वो अवेलेबल है यहाँ पे, वो अटेंड भी कर रहे हैं। सिक्योरिटी के लिए वो IT डिपार्टमेंट अरेंज किए हैं, जो CISF और पुलिस अथॉरिटी वो अभी सिक्योरिटी में है, तो उनका निगरानी में हमारा जो काउंटिंग चल रहा है वो स्मूथली चल रहा है अभी। नहीं टाइम नहीं बता पाएंगे क्योंकि बैग के साइज के ऊपर डिपेंड करता है, हमारा कोशिश है कि आज हम उसको कंप्लीट कर लेंगे। কংগ্রেসী সাংসদ ধীরাজ শাহর ঘরত 353 কোটি টাকা জব্দ করার পিছতো নীরব বিরোধী ঐক্য ইন্ডিয়া বিরোধী শক্তিক কটাক্ষ করে এই মন্তব্য করেছে কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহে। দেখিয়ে মুঝে তো বড় আশ্চর্য হয়, आजादी के बाद किसी भी दल के सांसद के घर से इतनी बड़ी मात्रा में कैश नहीं पकड़ी गई होगी,
सैकड़ों करोड़ों रुपए का कैश संसद के घर से मिलता है और पूरा इंडी अलायंस मौन है इस करप्शन पर। मैं तो पूछना चाहूंगा इनके साथियों को, कांग्रेस का मौन तो हमें समझ में आता है क्योंकि इनकी फितरत ही भ्रष्टाचार की है, परंतु चाहे तृणमूल कांग्रेस हो, चाहे जेडीयू हो, चाहे आरजेडी हो, ये सारे दल डीएमके सहित चुप बैठे हैं, सपा भी चुप बैठी है, कोई रिएक्शन नहीं। अब मुझे समझ में आ रहा है कि मोदी जी के खिलाफ ये जो एक प्रचार अभियान चला कि एजेंसियों का दुरुपयोग हुआ है, वो क्यों चलाया गया, क्योंकि इनके जहन में एक डर था कि हमारे करप्शन के सारे कच्चे चिट्ठे खुल जाएंगे। और मैं मानता हूं कि उचित ही हुआ है, जिस प्रकार से इतनी विपुल मात्रा में भ्रष्टाचार झारखंड जैसे गरीब राज्य में हो रहा है, वो आंख खोलने वाला है। और ये जो राजनीतिक प्रोपोगंडा करते हैं एजेंसियों के दुरुपयोग का, उनको ये अपने आप ही उनके ही कृत्य से जवाब मिल गया है। इतना भारी करप्शन करने के बाद भी अगर कोई एजेंसी काम न करे तो एजेंसी की क्षमता पर सवाल उठते हैं। और मैं मानता हूं कि राहुल गांधी से लेकर इंडी अलायंस के सभी लोगों ने इसका जवाब देना चाहिए। भारतीय जनता पार्टी ये मसले को बहुत नीचे तक, इस देश के जन जन तक ले जाएगी और जागरूकता लाने का प्रयास करेगी। हमारी लड़ाई 2014 से भ्रष्टाचार के खिलाफ है। ढेर सारे कदम नरेंद्र मोदी सरकार ने उठाए हैं, प्रधानमंत्री जी ने उठाए हैं, और इस दिशा में हम जन जागृति लाकर इसको जरूर लोगों तक पहुंचाएंगे। ধনকুবের ধীরাজ সাহুয়ে 1977 চনতে যোগদান করেছিল কংগ্রেসত। এনএসওয়াইর কর্মকর্তা হিসাবে কার্যনির্বাহ করে পরবর্তী সময়ত ঝাড়খণ্ডের লোহারডাগা জেলার কংগ্রেসের বিষয়ববিয়া হয়েছিল সাহু। ইয়ার পিছত ঝাড়খণ্ড প্রদেশ কংগ্রেস কমিটিত স্থান লাভ করা সাহুয়ে 2009 রাজ্যসভার উপনির্বাচনত ঝাড়খণ্ডের পর নির্বাচিত হয়েছিল সাংসদ হিসাবে। 2010 আর 2018 চনতো ঝাড়খণ্ডের রাজ্যসভার সাংসদ হিসাবে নির্বাচিত হয়েছিল ধীরাজ সাহু। 2018 চনৰ নিৰ্বাচনৰ শপতনামাত বছৰি আয় 1 কোটি টকা হিচাপে দাখিল কৰিছিল সাহুৱে। BMW, ৰেঞ্জ ৰোভাৰকে ধৰি 4খন বিলাসী বাহন থকা সাহুৰ অস্থাৱৰ সম্পত্তি 20 কোটি 4 লাখ আৰু স্থাৱৰ সম্পত্তি 14 কোটি 43 লাখ টকা। শিবসাগরত অব্যাহত চোরের সন্ত্রাস, পুয়ায় পুয়ায় ব্যবসায়িক প্রতিষ্ঠান চোরে চলালে লুটপাট। শিবসাগরের বোর্ডিং রোডের গামোচা ঘর নামের বস্ত্র বিপণীখন স্বত্বাধিকারী পানি আনব যার সময়তে প্রবেশ করেছিল চোরে। আমি আপনাকে এই মুহূর্তে CCTV ভিজুয়ালস দেখাইছো। দোকানের ক্যাশ কাউন্টারের টাকা লো উধাও হয় চোরটো। দিন দুপুরতে নগরের মাজমজিয়ার এখন ব্যবসায়িক প্রতিষ্ঠান ঘটা এই চুরিকাণ্ডের ফলত স্বাভাবিকতে প্রতিক্রিয়ার সৃষ্টি হয়েছে ব্যবসায়িক মহলের মাজত। আর বিষয়টুক তদন্ত অব্যাহত রাখিছে আরক্ষী। শিবসাগরত অব্যাহত আছে এনেকয়ে চোরের সন্ত্রাস, ব্যবসায়িক প্রতিষ্ঠান চোরে লুটপাট চলাইছে, CCTV এই সমগ্র দৃশ্যবন্দী হয়েছে। CCTV এই ভিজুয়ালস আপনার দেখাইছো এই মুহূর্তে এনেক ভিতরলে প্রবেশ করেছে আর ক্যাশ কাউন্টারের টাকা লো উধাও হয়েছে। বোর্ডিং রোডের গামোচা ঘর নামের বস্ত্র বিপণী এখন, যত স্বত্বাধিকারী পানি আনব গেছিল কিছু মুহূর্তের কারণে, আর তেনে সময়তে ক্যাশ কাউন্টারের চোরে টাকা লো উধাও হয়েছে। CCTV এই দৃশ্যবন্দী হয়েছে। আজি রাতেপা ঝাড়ু মারি পানি আনব গেছিল পিছফালে, যাওঁতে মোর রেখার লড়াটে গেছিল স্টাফে পানি, মই আহি পোৱা নাছিলোঁ। তেনে সময়তে চোর এটা আহিলে ডাইরেক্ট কেসর মোৰ অলপ পয়সা লৈ গল, যেখানে কেসর আছে আটাখানি লৈ গল। কিন্তু আমি এটা সাবধান হব হল, দোকান অকলে এড়িয়ে যাব নালাগে, কেতিয়াও ওচর মানুষ বা কাবাক থৈ যাব লাগে।
আপনি কেনে গম পালা চুৰ হ'ল বুলি? মোৰ চি চি কেমেৰাত ধৰা পৰিছে চুৰটো। সি মাস্ক পিন্ধি আহিছে, মাথাত টুপি পিন্ধি আহিছে। অকল পইচাই নিছে নে বেলেগ বস্তু নিছে? বেলেগ বস্তু চাইছিলে, বেলেগ বস্তু নিব লগা নাই, কাৰণে নিব নোৱাৰে। এইখিনি বস্তুৱে নিছে, পইচাই লৈ গৈছে, যথেষ্ট পইচা আছিলে মোৰ, গোটেই চেলখিনি লৈ গৈছিল আগৰ দিনত। ৰাজ্যত আৰক্ষীৰ ধাৰাবাহিক এনকাউণ্টাৰ। দেৰগাঁৱত আৰক্ষীৰ গুলীত নিহত গভাই চোৰ, আৰক্ষীক গুলীয়াই পলায়নৰ চেষ্টা চলাইছিল চোৰটোৱে। প্ৰতিউত্তৰত আৰক্ষীয়েও চোৰটোলৈ লক্ষ্য কৰি গুলীচালনা কৰে। নিহত অপৰাধীটোৰ নাম লাগানা চাহানী ওৰফে দিলীপ চাহানী। লাগান চাহানীৰ পৰা জব্দ হৈছে এটা 7.65 mm পিষ্টল, এটা মেগজিন, বিস্ফোৰক সামগ্ৰী, এখন চুৰী চাইকেল আৰু নগদ 2,260 জব্দ কৰিছে আৰক্ষীয়ে। দেওবাৰে নিশা 9:20 সংঘটিত হৈছিল এইটো এনকাউণ্টাৰৰ ঘটনা। দেওবাৰে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল লাগান চাহানীক। লাগান চাহানীক এনকাউণ্টাৰ কৰিবলৈ বাধ্য হ'ল আৰক্ষীয়ে, কাৰণ আৰক্ষীলৈ গুলীচালনা কৰিবলৈ উদ্যত হৈছিল লাগানে। আৰু দেৰগাঁৱত নিশা 9:20 হোৱা এই এনকাউণ্টাৰৰ ঘটনাত মৃত্যু হৈছে লাগান চাহানী নামৰ এই চোৰটোৰ। আৰু ইয়াৰে সৈতে সামৰিছোঁ অপৰাধনামা। নমস্কাৰ।